গোটেইবিলাকৰ খুব কষ্টকৰ এইবিলাক যিসকলে দেখিছে সেইসকলে অনুভৱ কৰিব পাৰে যে কেনেকুৱা ধৰণৰ এক সকৰুণ পৰিস্থিতি মোৰ বুজাবলৈ একো ভাষা নাই মই কোৱা নাই যে শিলশাকৰ বিলখন নষ্ট হৈ যাব লাগে সেয়াও থাকিব লাগিব কিন্তু সমানে মানৱতাটোও থাকিব লাগিব মেট্ৰিক দিব সেই মানুহগৰাকীয়ে ইমান কান্দিছে মেট্ৰিক দিব যে ছোৱালীয়ে কটনত পঢ়িব কিবা আশা কৰিছিল নহ'লগৈ এই ল'ৰা ছোৱালী পঢ়ি আছে কাইলৈ পৰীক্ষা দিব বুলডেজাৰ চলি গৈছে ঘৰ ভাঙি গুচি গৈছে টাইমেইটে সদায় চৰজমিন তদন্তক বিশ্বাস কৰে সেইবাবে আজি মই মুখ্য সম্পাদক হিচাপে নিজেই উচ্ছেদ থলি লৈ আহিছোঁ কি হৈছে সকলো দৃশ্য মই এফালৰ পৰা আপোনালোকক দেখুৱাই যাম আহক প্ৰিয় দৰ্শক মই কোনো বান বিধ্বস্ত গৰাখহনীয়াত বিধ্বস্ত হোৱা অঞ্চলত এই মুহূৰ্তত উপস্থিত নাই মই আছোঁ শিলশাকৰ উচ্ছেদিত পৰিয়ালসকলে বান বিধ্বস্ত পৰিয়ালবিলাকে যেনেকৈ একেলগে বসবাস কৰে আলৈ আথানি নোহোৱা সেই পৰিস্থিতি গুৱাহাটীৰ মাজত আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এবাৰ কেমেৰাত চাৰিওফালে দেখক এই কেইবাটাও পৰিয়াল একেলগে এইধৰণে বসবাস কৰিছে আৰু যি দুৰ্ভাগ্য এটা ৰাতিৰ ভিতৰত তেওঁলোকৰ দুৰ্ভাগ্য আহিল কোনো জাননী তেওঁলোকে ভালকৈ নাপালে এমাহৰ আগত এটা খুটি পুতি থৈ গৈছিল 100 মিটাৰৰ ভিতৰত উচ্ছেদ হ'ব বুলি কৈছিল 100 মিটাৰৰ বাহিৰৰ এফালৰ পৰা উচ্ছেদ হ'ল তাৰপিছত এই ধৰণৰ পৰিস্থিতি এয়া আপোনালোকে দেখিবলৈ সক্ষম হৈছে কাৰ কথা ক'ম প্ৰত্যেকৰ এই অৱস্থা সমগ্ৰ পৰিস্থিতিটো দেখিছে একেলগে এনেকৈ ৰাতি তেওঁলোকে তম্বু টানি টানি কটাবলগীয়া হৈছে গুৱাহাটীৰ ছবি এইখন বিশ্বাস হয়নে কওক এতিয়া কি ক'ব খুজিছে আপুনি আপুনি কওক মিৰ্জা অঁ তাত নদী গোটে ভাহে নিছি ল'ৰা ক'ত বাহিৰত থাকে শুনিবলৈ মই ভোকে লাগোঁ বানপানীটো নমৰলো কিজান গুলি আগতহে মৰিব লগা হয় সিহঁতৰ দুখ লাগিছে ঠিকেই গুৱাহাটীক নমস্কাৰ টিভিত দেখি থাকে কান্দুনৰ মাজত অকণ অকণ হাঁহি মই আহিছোঁ কাৰণে দুইটা চি আৰ পি নেকি আপোনাৰ ল'ৰা চি আৰ পি হয় মহাৰাষ্ট্ৰত দেশৰ বাবে উচৰ্গা কৰিছে আৰু পুতেকৰ মাটি এইফালে চাফা হৈ গৈছে মোক দেখা পাই চিনি পাইছে এইটো সাংবাদিক টিভিত দেখা পাওঁ আপুনি কেতিয়া গম পায় যে ডাঙৰ ল'ৰাৰ মাটিখিনি উচ্ছেদ হ'ল কালি ফোন কৰি গৈছিল কি হ'ল পিছত কি কৰি যাওঁ এখনৰ ভাড়া গাড়ী লৈ বৰ ফুল ক'বলীয়া ছোৱালীবিলাকক বৰ কষ্ট পাইছে অকণ অকণ ল'ৰা ছোৱালী এইবিলাক চাওক আপোনালোকে ইমান পৰীক্ষা চলি থকা সৰু সৰু ল'ৰা ছোৱালী গোটেইবিলাকৰ খুব কষ্টকৰ এইবিলাক যিসকলে দেখিছে সেইসকলে অনুভৱ কৰিব পাৰে যে কেনেকুৱা ধৰণৰ এক সকৰুণ পৰিস্থিতি মোৰ বুজাবলৈ একো ভাষা নাই
এইজনী ছোৱালীয়ে পৰীক্ষা কেতিয়াৰ পৰা পৰীক্ষা মা এই 3 তাৰিখৰ পৰা পৰীক্ষা ক'ত কেনেকৈ পৰীক্ষা দিব এইবিলাক একদম এইবিলাক হৈছে ৰূঢ় বাস্তৱ ছবিবিলাক চাই লওক উচ্ছেদটো হৈছে ঠিক আছে মই বুজি নাপাওঁ উচ্ছেদতকৈ উচ্ছেদটো কৰিছে কিন্তু মানৱতাটোতো লক্ষ্য কৰিব লাগে অলপতো সময় এওঁলোকক দিব লাগে অন্তত কিছু সময় যদি এওঁলোকক দিলেহেঁতেন জনালেহেঁতেন যে ঠিক আছে পৰীক্ষা বিশেষকৈ এতিয়াতো পৰীক্ষা চলি আছে পৰীক্ষা চলি আছে স্কুলত সৰু সৰু ল'ৰা ছোৱালী গৈ আছে অন্তত পৰিয়ালক যদি অকণমান কাৰণ শিক্ষাটো আমাৰ মৌলিক অধিকাৰ মৌলিক স্বাধীনতা এইকণ সময়তো আমি দিব লাগে নহয় আমি দিয়া নাই মই কোৱা নাই যে শিলশাকৰ বিলখন নষ্ট হৈ যাব লাগে সেয়াও থাকিব লাগিব কিন্তু সমানে মানৱতাটোও থাকিব লাগিব এতিয়া এয়াই গুৱাহাটীৰ মাজবজীয়াত এনেকৈ কান্দি কাটি কাৰোবাৰ হস্পিটেলত এডমিট হৈছে কোনোবা ল'ৰা ছোৱালী ক'ত যাব কি কৰিব একো ভাবি পোৱা নাই আৰু এই দৃশ্যবিলাক দেখি মই নিজে বৰ কষ্ট পাইছোঁ মই নিজে খুব বেছি কষ্ট পাইছোঁ মেট্ৰিক দিব সেই মানুহগৰাকীয়ে ইমান কান্দিছে মেট্ৰিক দিব যে ছোৱালীয়ে কটনত পৰিব কিবা আশা কৰিছিল নহ'লগৈ কান্দো নাপায় প্ৰত্যেক মানুহে কান্দিছে কোনোবাই কেমেৰা সন্মুখত কান্দিবলৈ লাজ কৰিছে কোনোবাই লাজ কৰা নাই এইটো প্ৰত্যেকে কান্দিছে এয়া ৰূপ দেখিছে আপোনালোকে আৰু মই এনেকুৱা ছবি সাধাৰণতে মই যেতিয়া বানপীড়িত অঞ্চলৰ মানুহৰ ওচৰত যাওঁ মই এনেকুৱা ছবিবিলাক দেখি থাকোঁ কিন্তু প্ৰকৃতিৰ কাৰণে তেওঁলোকৰ চকুপানী এটা বেলেগ কিন্তু ইয়াত যি চৰকাৰক ভোট দিছে সেই চৰকাৰেই এওঁলোকক গুৱাহাটীত এটা ৰাতিৰ ভিতৰত নাঙত কৰি পেলাইছে থাকিবলৈ ঘৰ নাই আনকি কিতাপ পত্ৰ নিব পৰা নাই হঠাৎ আহিছে বুলডেজাৰ চলাইছে ভাঙি পেলাইছে সময় কিয় দিয়া নাই বুজি পোৱা নাই চাওঁ ছোৱালী এই টাইপৰ আপোনালোকে দেখিব স্কুলৰ ড্ৰেছতে আছে এইবিলাক ছোৱালী এই স্কুলৰ পৰা আহিছে এইবিলাক স্কুলৰ ড্ৰেছত আহিছে চাওক পৰীক্ষা দিয়ে কি কোন ক্লাছত তুমি ছেভেন ক'ত পঢ়া কি আছিলে আজি মেথছৰ আছিলে এই তম্বুৰ তলত থাকি মাক দেউতাকে ইফালৰ পৰা সিফালে কান্দিছে কান্দিছে এই কান্দোন চাই ইহঁতে কি পৰীক্ষা দিব কিমান এইবিলাক পখিলা খেদা বয়সৰ ল'ৰা ছোৱালীক আমি কিয় কষ্ট দিছোঁ মই সেই কষ্টটোকে মই বেছি কষ্ট পাইছোঁ ইহঁতক অকণমান সময় দি মেলি যে পৰীক্ষা চৰীক্ষা দি লওক ভালকৈ একমাহ এটা সময় দিছোঁ একমাহ পিছত আমি তোমালোকক জেগাই জেগাই লৈ যাম আৰু পুনৰ সংস্থাপনটো অন্ততঃ কৰিব লাগে বিকল্প ব্যৱস্থা এটা কৰি ল'ব লাগিছিল এওঁলোকক বিকল্প ব্যৱস্থালৈ লৈ যাব লাগিছিল তাৰপিছত ঘৰবিলাক ভাঙিব লাগিছিল এই ল'ৰা ছোৱালী পঢ়ি আছে কাইলৈ পৰীক্ষা দিব বুলডেজাৰ চলি গৈছে ঘৰ ভাঙি গুচি গৈছে এইটো কিন্তু মানৱতাৰ অপক্ষয় আৰু এইটোৱে কিন্তু এখন চৰকাৰে মানৱতাক মন দিয়া নাই এখন চৰকাৰে এওঁলোকৰ যিটো মৌলিক অধিকাৰ সন্মানীয় মৌলিক যি অধিকাৰ প্ৰয়োজনীয় অধিকাৰ এই অধিকাৰক কিন্তু এওঁলোকে বিচ্ছিন্ন কৰিছে নতুনকৈ আৰু ক'ব লগা একো নাই সকলো কথা এই সকলো পৰিয়ালে কৈ দিলে আৰু ৰূঢ় বাস্তৱ কণ কণ শিশুহঁতৰ প্ৰতি সাংঘাতিক অন্যায় কৰা হৈছে এইটো সিহঁতৰ মৌলিক স্বাধীনতা খৰ্ব কৰা হৈছে উচ্ছেদৰ যদি প্ৰয়োজন আছে তেতিয়াহ'লে উচ্ছেদৰ কিছুমান নিয়ম আছে হা দয়া মৰম নাই